ৰাইজৰ এতিয়া বান পৰিস্থিতি ভয়াৱহ হৈ পৰিছে বিশেষকৈ ক'ব লাগিব যে দৰং জিলাৰ গৰুখুটি কৃষি প্ৰকল্পত এতিয়া বানৰ ফলত নষ্ট হৈ পৰিছে খেতিপথাৰসমূহ আমি দেখুৱাব বিচাৰিছোঁ এয়া দৰঙৰ গৰুখুটি কৃষি প্ৰকল্পৰ দৃশ্য আৰু বহুমুখী কৃষি প্ৰকল্পত আচলতে বিভিন্ন খেতি কৰা হৈছিল বাৰিষাৰ পূৰ্বে এই খেতিসমূহ এতিয়া পানীৰ তলত বিশেষকৈ মাকৈ খেতি কলৰ খেতি এইসমূহ এতিয়া পানীৰ তলত লগতে ক'ব লাগিব যে যিসমূহ গৰু থাকে এই প্ৰকল্পত এই গৰুৰ কাৰণে যি খাদ্য যোগান ধৰা হয় এই খাদ্য ঘাঁহ ইতিমধ্যে পানীৰ তলত ফলত এতিয়া খাদ্যৰ যি সংকট হৈছে এই গৰুসুটি কৃষি প্ৰকল্পৰ গৰুৰ কাৰণে দেখুৱাইছোঁ আচলতে সাগৰ সদৃশ পৰিৱেশ ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে এই ধৰণৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে গৰুসুটি কৃষি প্ৰকল্পত গু গৰুসুটি কৃষি প্ৰকল্পৰ দায়িত্ব দায়িত্ব থকা বিষয়াগৰাকী আছে আমি তেওঁলোকক কথা চেষ্টা কৰিম কিমান বিঘা ভূমি এতিয়া পানীৰ তলত আমাৰ গৰুখুতি বহুমুখী কৃষি প্ৰকল্পৰ সমগ্ৰ ভূমি মাটিকালি প্ৰায় সাত হাজাৰ বিঘা গোটেইখিনি ভূমিত এতিয়া পানী কবলত পৰিছে আৰু যিখিনি খেতিপথাৰ বৰ্তমান আমাৰ তাতে পাঁচটাকৈ কেম্প আছে এই পাঁচটা কেম্পত আমাৰ কামখিনি কৰিবৰ কাৰণে কৃষি কৃষকৰ কৃষকসকল তাতে থাকি লয় এই সমগ্ৰ কেম্প পানী কবলত পৰিছে যদি এই পানী ধৰণৰ থাকে নষ্ট হ'ব নিশ্চিতভাৱে আমি তাৰ বাবে চিন্তিত হৈছোঁ যে গৰু খুটি প্ৰকল্পৰ বৰ্তমান যিখিনি খেতি কৰা হৈছে যদি এই ধৰণে পানীখিনি কিছুদিন আৰু থাকে তেনেহ'লে এটা ক্ষতি আমাৰ ফালৰ পৰা মানে সন্মুখীন হ'ব লগা হয় নিশ্চয়কৈ আচলতে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে দৰং জিলাৰ যি নৈ উপনৈসমূহ আছে এই উপনৈসমূহো আচলতে বৃদ্ধি পাইছে আৰু বিপদসীমাৰ ওপৰত আছে যাৰ কাৰণে এই ধৰণৰ এক পৰিৱেশ আমি দেখুৱাইছোঁ এয়া কিছু লোকৰ ঘৰ যি এতিয়া ঘৰৰ মুধচত পানী লাগিছেগৈ যদিও এই প্ৰকল্পৰ মাজেৰে আচলতে কেইবাটাও নৈ উপনৈ গৈছে আৰু এই নৈ উপনৈসমূহ ওফন্দি উঠাৰ লগে লগে ধৰণে এই এই ধৰণৰ এক পৰিৱেশ বিশেষকৈ খেতিপথাৰসমূহ এতিয়া নষ্ট হৈ পৰিছে খেতিপথাৰ নষ্ট হৈছে গৰুৰ খাদ্যৰ সংকটত পৰাও বুলি আমি জানিব পাৰিছোঁ হয় যিহেতু আপুনি দেখিছে আমাৰ ইয়াতে যিসমূহ কৃষিভূমি আছিলে কৃষিভূমিৰ লগতে যি গোচৰণীয়া পথাৰ আছিলে এই সমগ্ৰ যি ব্ৰহ্মুতৰ বাৰনি পানীয়ে বুঢ়াই পেলালে তাৰ ফলত এতিয়া আমাৰ প্ৰথমতে যি পশুধন আছে সেই পশুধনসমূহৰ খাদ্যৰ এটা সংকট আহিছে আৰু আপুনি দেখিবলৈ পাইছে যে আপোনাৰ এইফালে আছে আপোনাৰ যিসমূহ মাকৈ খেতি আছিলে আমাৰ প্ৰায় দুশ বিঘা মাকৈ খেতি বৰ্তমান পানীৰ তলত আছে আমাৰ যি কল বাগানখন আছিলে কল বাগান বৰ্তমান পানীত ডুব গৈছে নেমু বাগান অমিত বাগান এই সমগ্ৰ এতিয়া বাৰিষাৰ বাবে কি কি খেতি কৰা হৈছে প্ৰায় আমাৰ ইয়াৰ আগত যিখিনি আমাৰ মাহ সৰিয়হ আছিলে সেইবিলাক আমাৰ চপোৱা হৈছিলে আমাৰ কিছু পৰিমাণে জিকা ফুলৰ খেতি কৰা পাচলি সেইবিলাক আমাৰ প্ৰায় চপোৱা হৈছিলে অন্তিম অৱস্থাত এই যি দুশ বিঘা মাকৈখিনি আছিলে আৰু আমাৰ যি পাৰমানেণ্ট খেতি বুলি ক'ব যে নেমুৰ বাগান কল বাগান অমেটৰ বাগান এইখিনি আমাৰ আছিলে সেইসমূহ বাৰমহীয়া খেতি যিখিনি বাৰমহীয়া খেতি সেইটো আছিলে নিশ্চয়কৈ আচলতে বাৰ মাহে যিসমূহ খেতি হয় এই খেতিসমূহে এতিয়া পানীৰ তলত আৰু ফলত দেখিবলৈ পোৱা গৈছে ক্ৰমাৎ এই খেতিসমূহ নষ্ট হ'বলৈ আৰম্ভ কৰিছে যদি এই ধৰণে পানী বাঢ়ি থাকে আচলতে কম দিনৰ ভিতৰত এই খেতিসমূহ নষ্ট হৈ পৰিব ফলত বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে এই কৃষি প্ৰকল্পত ইতিমধ্যে কৈছোঁৱেই যে ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে যেন নৈ উপনৈসমূহো ওফন্দি উঠিছে ফলত দেখিবলৈ পোৱা গৈছে চিপাঝাৰৰ বহুমুখী কৃষি প্ৰকল্পত এতিয়া বানৰ কবলত